ঐতিহাসিক ছবছৰীয়া অসম আন্দোলনৰ সময়ত জাতীয় চেতনাৰে উদ্বুদ্ধ হৈ বিদেশী বহিষ্কাৰৰ অৰ্থে 855 জন অসমীয়া পাহুৱাল ডেকা গাভৰুৱে অকলতে অসমীয়াৰ বাবে শ্বহীদ হৈছিল। সেই বীৰ বীৰংগনা শ্বহীদসকলৰ ভিতৰত মৰিগাঁও জিলাৰ পৰাই 123 জনে প্ৰাণ আহুতি দিছিল। সেয়েহে তেওঁলোকৰ লগতে বিতাড়িত পৰিয়ালসমূহক আমন্ত্ৰণ জনাই কেন্দ্ৰীয় মৰিগাঁৱত সম্বৰ্ধনা জনাই মৰিগাঁও মহাবিদ্যালয়ত প্ৰাক্তন অধ্যক্ষ নৰেন্দ্ৰনাথ কেওঁ ডাঙৰীয়াৰ স্মৃতিত বিজ্ঞান ভৱনটো উৎসৰ্গিত হ'ল। মহাবিদ্যালয়খনত গৈ যথেষ্ট ভাল লাগিলে। মৰিগাঁও মহাবিদ্যালয়ৰ বাণিজ্য শাখাটোৰ সন্দৰ্ভত চৰকাৰে এটা পজিটিভ ডিচিশ্যন ল'ব আৰু কেওঁ ডাঙৰীয়াৰ শ্ৰদ্ধাত যিটো ভৱন নিৰ্মাণ কৰা হৈছিলে সেই ভৱনটোৰ বাবেও আমি চৰকাৰে 1 কোটি টকা অনুমোদন দিওঁ। 10 ডিচেম্বৰ আমাৰ বাবে এটা অত্যন্ত পবিত্ৰ দিন। আজি দিনটোতে শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰে বুকুৰ তেজেৰে আই মাতৃক ধুইছিলে। তেখেতৰ পবিত্ৰ স্মৃতিত আৰু অসম আন্দোলনৰ প্ৰতিগৰাকী শ্বহীদৰ পবিত্ৰ স্মৃতিত আজি ভাৰতীয় জনতা যুৱ মৰ্চাই মৰিগাঁৱত কেন্দ্ৰীয়ভাৱে শ্বহীদ দিৱস পালন কৰিছে। শ্বহীদ দিৱসৰ কাৰ্যসূচীত যোগদান কৰিবলৈ পাই মই গৌৰৱ অনুভৱ কৰিছোঁ। গুৱাহাটীৰ পিছত ভৱানীপুৰত শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰৰ জন্মভূমিৰ সমীপত জাতীয় শ্বহীদসকলৰ স্মৃতিত এটা সুন্দৰ অনুষ্ঠান উদ্যান বাকৰি স্মৃতিচিহ্ন গোটেইবোৰ নিৰ্মাণ কৰাৰ বাবে এখন আমি বৃহৎ আঁচনি ল'ম। শ্বহীদ পৰিয়ালসকলৰ কল্যাণৰ কাৰণে আজি আমি যি 5 কোটি টকা ন্যাস আৰম্ভ কৰিম সেই ন্যাসটোক আমি 50 কোটি টকালৈকে লৈ যোৱাৰ বাবে আমি প্ৰচেষ্টা হাতত ল'ম। ইয়াৰ উপৰিও মোৰ বক্তব্যত আপোনালোকে শুনিছে যে অসম আন্দোলনৰ যিটো মূল পৃষ্ঠভূমি আছিল যে জাতি মাটি ভেটিক আমি সুৰক্ষিত কৰিব লাগে সেই দিশত আমাৰ চৰকাৰখনৰ নিৰন্তৰ প্ৰচেষ্টা অব্যাহত থাকিব। শিক্ষামন্ত্ৰীক মই কৈ দিম, তেখেতে বিষয়বিলাক চাই আছে আৰু তেখেতে নিশ্চয় সকলোকে সহায় কৰিব। আৰু এটা গুৰুত্বপূৰ্ণ সমস্যা মৰিগাঁও জিলাৰ, বিশেষকৈ আমাৰ পশ্চিমাঞ্চলত হয় কি, যোৱা বছৰো গ্ৰামোন্নয়ন বিভাগে মুখাৰি কৰিব বিচাৰিছে এটা অশুভ শক্তিয়ে বাধা দিয়াৰ ফলত চৰকাৰ বিফল হৈছে। আকৌ এই বছৰো আপোনাৰ কিছু সংখ্যক লোকে যদিও তাত বৃহৎ এটা প্ৰজেক্ট লোৱা হৈছে, কিছু সংখ্যক লোকে ইয়াতে চক্ৰান্ত। মৰিগাঁৱত গোটেই বেংকটো ব্ৰহ্মপুত্ৰৰ ওপৰত ডাইক বনোৱাৰ বাবে আমি চৰকাৰে এটা বৃহৎ আঁচনি লৈছোঁ। মৰিগাঁৱৰ পৰা ভৰত কুমাৰ নাথৰ ৰিপৰ্ট খবৰ।